হাই বন্ধুবান্ধী সকল ওয়েলকাম জানাইছো আলি মেডিসিন ইউটিউব চ্যানেল মই ফজলুল হক বন্ধুবান্ধী সকল মই আজি আৰু এটা নতুন টপিক আপোনালোকক সম্মুখত আহিছো আজিৰ টপিকটো হ'ল পলিভেন এক্টিভ সিরাপ পলিভেন এক্টিভ সিরাপ আমি কি কি বেমাৰত আমি খাব পাৰোঁ বা কি কি বেমাৰত আমি পেচেণ্টক দিব পাৰোঁ বা ইয়াৰ খোৱাৰ নিয়ম কি ইয়াৰ ছাইড ইফেক্ট কি বা কি কি কম্পজিশ্যনে বনোৱা হৈছে বা কিমান দামত আমি পাম সকলো তথ্য আমি জানিবলৈ চেষ্টা কৰিম বা এই ভিডিঅ'ৰ দ্বাৰা আমি সকলো তথ্য জানিব লাগিব বন্ধু বান্ধৱীসকল ভিডিঅ'খন আৰম্ভ কৰাৰ আগত যিবোৰ বন্ধু বান্ধৱীসকলে মোৰ ভিডিঅ'খন নতুন নতুন চাই আছে বা নতুন নতুন চাই চেনেলখন চাই আছে নিশ্চয় আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিয়নো নতুন নতুন ভিডিঅ' নতুন নতুন ঔষধৰ বিষয়ে আপোনালোকে জানিব পাৰিব এতিয়া আমি ভিডিঅ'খন আৰম্ভ কৰিব ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ পলিভেন এক্টিভ সিরাপ প্ৰথমতে আমি কোনটো কোম্পানী বনাইছে এইটো প্ৰক্টাৰ এণ্ড গেম্বল হেল্থ লিমিটেডে বনাইছে এইটো এটা ভাল কোম্পানী হয় আৰু এই কোম্পানীৰ দ্বাৰা পলিভেন এক্টিভ সিরাপটো বনোৱা হৈছে এইটো নিউ পেকেজিঙত আহে এই সিরাপটো আপোনাৰ 300 ml আহে আৰু 150 ml আহে দুটা পেকেজিঙত আহে 300 আৰু 150 ml আহিব এনেকুৱা প্লাষ্টিকৰ বটল এটা আহিব ডাঙৰ পেকেজিঙত আহে আৰু সৰু পেকেজিং যাৰ যেনেকুৱা সুবিধা নিশ্চয় আপোনালোকে ল'ব পাৰে পলিভেন এক্টিভ সিরাপ এতিয়া আমি জানিম এই সিরাপটো কি কি কম্পজিশনে বনোৱা হৈছে বন্ধু বান্ধৱীসকল ইয়াতে দুটা কম্পজিশ্যন দিয়া আছে দুটা কম্পজিশ্যনে এই সিরাপটো বনোৱা হৈছে এটা হ'ল ভিটামিন বি কমপ্লেক্স আৰু লাইচিন এই দুটা কম্পজিশ্যনে এই সিরাপটো বনোৱা হৈছে এতিয়া আমি জানিম 5 ml কণ্টেণ্টছত কি কি কম মলিকুলেৰে মিহলাই এই সিরাপটো বনোৱা হৈছে ইয়াতে দিয়া আছে কবলামাইন দিয়া আছে 3 mcg থাইমাইন হাইড্ৰক্লোৰাইড দিয়া আছে 2.5 mg পাইৰডক্সিন হাইড্ৰক্লোৰাইড দিয়া আছে 1 mg লাইচিন হাইড্ৰক্লোৰাইড দিয়া আছে 375 mg নিকোটিনামাইড দিয়া আছে 25 mg ৰিবোফ্লাভিন ছডিয়াম ফছফেট দিয়া আছে 3.5 mg আৰু ইয়াতে ডি পেন্থল দিয়া আছে 3 mg অৰ্থাৎ এইকেইটা কম্পজিশ্যন মিহলাই অৰ্থাৎ এইকেইটামান মলিকুলেৰে এই সিৰাপটো বনোৱা হৈছে এতিয়া আমি জানিম এই সিৰাপটো আমি কি কি বেমাৰত আমি খাব পাৰোঁ এইটো এডভান্স এনাৰ্জি ৰিলিফ ফৰ্মুলা অৰ্থাৎ এইটো এনাৰ্জিৰ কাৰণে অত্যন্ত ভাল হয় এইটো এটা বুষ্টাৰ সিৰাপ হয় অৰ্থাৎ এইটো এটা ইমিউনিটিৰ কাৰণে অত্যন্ত ভাল সিৰাপ হয় যিবোৰ মানুহৰ ইমিউনিটি দুৰ্বল আছে সেইবোৰৰ ক্ষেত্ৰত এই সিৰাপটো আপুনি দিব পাৰে বা খাব পাৰে এইটো খালে ইমিউনিটিটো ষ্ট্ৰং হ'ব লগতে যিবোৰ মানুহ অত্যন্ত দুৰ্বল কমজোৰ খাব নোৱাৰে বা ভাত খাব নোৱাৰে খোৱাৰ ইচ্ছা নহয় সেইবোৰ মানুহৰ ক্ষেত্ৰত এই সিৰাপটো অত্যন্ত গুৰুত্বপূৰ্ণ কিয়নো যেতিয়া খাব নোৱাৰে লাহে লাহে মানুহজনৰ ওজনটো কমি আহে দুৰ্বল হৈ আহে সেই ক্ষেত্ৰত এই সিৰাপটো যদি আপুনি দিয়ে মানুহটো দুৰ্বল ভাৱ নাথাকে বা সুস্থ হৈ আহে বা সেই মানুহজনৰ ওজন লাহে লাহে বাঢ়ি যায় আৰু এই মানুহজন ওজন লাহে লাহে বাঢ়ি যায় মানুহজন শকত হয় কিন্তু এই শকতটো হ'লে আকৌ খোৱা বাদ দিলে কমি নাহে কিন্তু পাৰ্মানেণ্ট ওজনটো বাঢ়ি যায় কিছুমান ঔষধ দেখা যায় যে ঔষধ খোৱাৰ পিছত ওজনটো বাঢ়ি যায় আকৌ কমি যায় কিন্তু পলিভেন এক্টিভ সিৰাপটো আপোনালোকে যদি কণ্টিনিউ দিয়ে তেনেহ'লে ওজনটো বাঢ়িব কিন্তু কমি নাহে লগতে এই সিৰাপটো যিকোনো ধৰণৰ পিছনা অপাৰেশ্যন হ'ল বা বিভিন্ন ধৰণৰ বেমাৰ হোৱাৰ পিছত মানুহটো দুৰ্বল হৈ আহে বা কমজোৰ হৈ আহে তেতিয়াও আপুনি এই সিৰাপটো দি দিব পাৰে এই সিৰাপটো যদি আপুনি দিয়ে যিকোনো ধৰণৰ কমজুৰি বা দুৰ্বল ভাৱ পেচেণ্টৰ ক্ষেত্ৰত অত্যন্ত ভাল হয় আৰু এইটো দিলে এনেকুৱা প্ৰব্লেম নহয় লাহে লাহে মানুহজন সুস্থ হয় লগতে আৰু এটা বেমাৰত আপুনি দিব পাৰে যিহেতু এইটো বি কমপ্লেক্স সিৰাপ হয় এই সিৰাপ অত্যন্ত ভাল কাম কৰে যিবোৰ মানুহৰ মুখৰ ভিতৰত ঘাঁ হয় বা ছালবিলাক যায় বা কিবা বস্তু খোৱাৰ সময়ত মুখৰ ভিতৰত বা জিভাত অত্যন্ত ছাল লাগে বা জলকীয়াৰ অলপ খালে বেয়াকৈ লাগি যায় সেইবোৰ মানুহৰ ক্ষেত্ৰত আপুনি এই পলিভেন এক্টিভ সিৰাপটো দিব পাৰে পলিভেন এক্টিভ সিৰাপটো যদি খায় তেনেহ'লে মুখৰ ভিতৰত থকা ঘাঁবিলাক ভাল কৰে অৰ্থাৎ বি কমপ্লেক্সে অত্যন্ত ভাল কাম কৰে মুখৰ ঘাঁ বা মুখৰ কাৰণে এতিয়া আমি জানিম এই সিৰাপটো আমি খোৱাৰ নিয়ম কি এই সিৰাপটো আপুনি ডাঙৰ মানুহৰ ক্ষেত্ৰত 10 ml দিনত দুবাৰ দিব খোৱাৰ পিছত অৰ্থাৎ ভাত খোৱাৰ পিছত আপুনি এই চিৰাপটো 2 চামুচকৈ দিনত দুবাৰ দিব আৰু 15 বছৰৰ তলৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আপুনি 5 ml পৰা 7.5 ml দিনত দুবাৰ দিব পাৰে এই চিৰাপটো খোৱাৰ আগত আপোনালোকে নিশ্চয় বা ডক্টৰৰ পৰামৰ্শ নিশ্চয় ল'ব ডক্টৰৰ পৰামৰ্শ লৈ তাৰপিছত চিৰাপটো খাব
আর ডক্টরে যি অনুপাতে খাবলৈ দিয়ে নিশ্চয় আপোনালোকে সেই অনুপাতে খাবলৈ চেষ্টা কৰিব খাব। এটা আমি জানিম এই সিরাপটো কি কি সাইড ইফেক্ট আছে বন্ধু বান্ধবীসকল। এই সিরাপটোর এনেকুৱা ধৰণৰ কোনো সাইড ইফেক্ট দেখা না যায়, কিন্তু যদি আপনি এটা খোৱাৰ পিছত আপনার বমি ভাব হৈ আছে বা গেছৰ প্ৰবলেম পাই আছে বা এলার্জিটিক কিবা প্ৰবলেম পায় গাটো খুজুৱাই আছে এনেকুৱা যদি আপনি প্ৰবলেম পায় নিশ্চয় খোৱাটো বন্ধ কৰি ডক্টৰৰ পৰামৰ্শ লৈ তাৰপিছত আপনি কন্টিনিউ কৰিব। লগতে এতিয়া আমি চাম এই সিরাপটো আমি কিমান দামত পাম। এই সিরাপটো আপনি ডাঙর পেকেজিং অর্থাৎ 300 ml যেটা আছে আপনি 244.20 টাকা পাব, আর সরুটো পাব আপনি 135.30 অর্থাৎ 135.30 টাকা আপনি এই সিরাপটো পাব। অর্থাৎ আপনি ডাঙর সিরাপটো যদি আপনি লন তাহলে আপনার প্রফিট হব, কিন্তু সরুটো ললে আপনার দামটো বেশি পড়ব। সরুটোত আপনি 150 ml পাইছে 135 টাকা আর ডাঙরটো অর্থাৎ 300 ml পাইছে 244 টাকা। গতি যার যে সুবিধা নিশ্চয় আপনাদের লোক লই আপনাদের খাব, খাবলে মানে পরামর্শ দিম, কেন অত্যন্ত ভাল ভিটামিন হয়, অত্যন্ত ভাল রেজাল্ট হয় ইয়ার। এটি আমি পলিভেন একটিভ সিরাপর বিষয়ে আমি আজি আলোচনা করি। যদি এর বিষয়ে আর কেবা জানিবলগীয় আছে নিশ্চয় আপনাদের কমেন্ট বক্সত কমেন্টস করুন, লাইক আর সাবস্ক্রাইব করবলে না পারিব। এখানে মানে আজির ভিডিওক মানে শেষ করবো। থ্যাংক ইউ, ধন্যবাদ।